ৰাজ্যৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টত যিসকলে নিযুক্তি লাভ কৰিছে তেওঁলোকৰ বাবে আহিছে গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে চতুৰ্থ বৰ্গৰ বৃহৎ জালিয়াতিৰ কথা ফাদিল হৈছে, সামাজিক মাধ্যমত সেই সম্পৰ্কত চৰ্চা চলিছে যে বহু অযোগ্য অভাৰ কোৱালিফাইড প্ৰাৰ্থীয়ে চতুৰ্থ বৰ্গত নিযুক্তি লাভ কৰিছে আৰু এই সম্পৰ্কত এইবাৰ মুখ্যমন্ত্ৰী আৰু ৰাজ্যপালক স্মাৰক পত্ৰ প্ৰদান কৰিছে একাংশই। এতিয়া তদন্ত প্ৰক্ৰিয়া আৰম্ভ হ'ব, হয়তো বহু অভাৰ কোৱালিফাইড প্ৰাৰ্থী পুনৰ চাকৰিৰ পৰা বৰখাস্ত কৰাৰ সম্ভাৱনা আছে। দিদা